নমস্কাৰ ওয়েলকাম টু সংগীতা's হোম কুকিং আজি সুজিৰ বৰফি এটা ৰেচিপি বনাবলৈ লৈছো একেবাৰে সহজ আৰু অতি কম সময়তে বনাব পাৰি আহকচোন তেনেহলে ভিডিওটো এবাৰ চাই লওঁ প্ৰথমতে যোগাৰখিনি কৰি লৈছো সুজি লৈছো 1 কাপ চেনি 1 কাপতকৈ অলপ কম লৈছো ঘি লৈছো আৰু নাৰিকল লৈছো গুড়া কৰি পাউডাৰ কাজু বাদাম পাউডাৰ কৰি লৈছো আৰু 3 টেবুল চামুচ মিল্ক পাউডাৰ লৈছো এতিয়া প্ৰথমতে কেৰাহীখন গৰম হ'বলৈ দি তাতে ঘি প্ৰায় 1.5 চামুচ দি দিছো এতিয়া ঘিখিনি গৰম হৈ গলি যোৱাৰ পাছত এতিয়া তাতে মই সুজিখিনি দি দিম এতিয়া সুজিখিনি ঢালি দিছো সুজিখিনি বেছি ফ্ৰাই হ'বলৈও নিদু একেবাৰে ৰঙা কৰিব নালাগে জুইটো কমাই দি পেলাই এখিনি কিছু সময় ভাজি লম এটা সুজিখিনি লগতে ৰুকি লোৱা নাৰিকলখিনিও দি লৈছো আৰু এইখিনি মিক্স কৰি কিছু সময় আকৌ ভাজি থাকিম কাজু বাদামৰ গুড়িখিনিও দি দিছো সকলোখিনি বস্তু মিক্স কৰি পেলাই এতিয়া আকৌ ভাজি থাকিম এইখিনি সময়তে এইখিনি জুইত কমাই ভাজি থাকোতে মই সুগাৰ সিৰাপটো বনাই লম চেনিখিনি এটা সসপেনত প্ৰায় পানী আধা কাপ মান দি পেলাই গলিবলৈ দিছো এইখিনি সুগাৰ সিৰাপটো বনাওতে বেছি আঠালিতিয়াও কৰিব নালাগে পানীখিনিত অলপমান চেনিখিনি গলিলে হ'ল আৰু অলপমান আঠা আঠা ভাবটো যেতিয়া হ'ব অলপ ডাঠ হৈ আহিব সেইখিনি সময়তে সুগাৰ সিৰাপটো নমাই থব লাগে আৰু এতিয়া সুজিখিনিলে আহো এইখিনি কিছু সময় এনেদৰে জুই কমাই লৈ মই ভাজি আছিলো এতিয়া ইয়াতে মিল্ক পাউডাৰখিনি দি দিছো আৰু সেইখিনি মিক্স কৰি অলপ সময় লৰাই লম এতিয়া ইয়াতে সুগাৰ সিৰাপখিনি দি দিছো আৰু এইখিনি মিক্স কৰি পেলাই এতিয়া সুজিখিনিৰ লগত ভালদৰে সানি লম এনেদৰে সুগাৰ সিৰাপখিনি সুজিখিনিৰ লগত ভালদৰে মিক্স কৰি থাকিলে লাহে লাহে এটা আঠা আঠা ভাব দেখা দিব সুজিখিনি এটা অলপ আঠা ধৰণৰ হ'ব আৰু এতিয়া আমাৰ বৰফিৰ কাৰণে সুজিখিনি সম্পূৰ্ণভাৱে তৈয়াৰ হৈ গ'ল এতিয়া এইখিনি মই গেছটো অফ কৰি কিছু সময় ঠাণ্ডা হ'বলৈ দিম এতিয়া এটা চাৰিফালে বাউণ্ডাৰী থকা এটা বাচনত মই অকমান ঘি সানি লৈছো এতিয়া তাতে সুজিখিনি অলপ অলপকে দি লৈছো সুজিখিনি তাত উলিয়াই লৈছো আৰু এনেদৰে হাতে দিয়ে মই অলপ হেঁচি হেঁচি ধুনীয়াকৈ সমান কৰি লৈছো আৰু এতিয়া বৰফি শেপত এইখিনি কাটি ল'লে আজিৰ সুজিৰ বৰফি আমাৰ ৰেডি হৈ গ'ল আপোনালোকে ইচ্ছা কৰিলে আলমণ্ড পিস্তা এনেকুৱা ধৰণৰ ড্ৰাই ফ্ৰুটছ কিছুমান এড কৰি ল'ব পাৰে মই কেৱল কাজুৱে ব্যৱহাৰ কৰিছো এতিয়া এইখিনি বৰফিৰ শেপত কাটি লোৱাৰ পাছত মই বৰফি কিটাৰ ওপৰত এটা কাজু দি এনেদৰে সজাই লৈছো যদি আজি ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পুনৰ নতুন ৰেচিপি সহ অতি সোনকালে লগ পাম আজিলৈ বাই বাই